নমস্কার বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ ওচৰত এটা ভিডিঅ' আনিছোঁ। মই ইয়াৰ আগতে কৈছিলোঁ, ইয়াৰ আগৰ যিটো ভিডিঅ' আপোনালোকলৈ মই দিছিলোঁ, এতিয়া কৈছিলোঁ যে মই লক্ষী পূজাৰ ওপৰত, মহালক্ষ্মীৰ ওপৰত আপোনালোকৰ কিছু কথা ক'ম। গতিকে মই আজি আপোনালোকক মহালক্ষ্মীৰ অৱতাৰ, মহালক্ষ্মীৰ আবিৰ্ভাৱ কেনেকৈনো হ'ল, কাৰ উৰসত মহালক্ষ্মীৰ জন্ম হ'ল, কাৰ পত্নী আছিল, এই সকলোখিনি ক'ম বুলি বহিছোঁ। নিশ্চয় আপোনালোকে শুনি ভাল পাব। গতিকে মই ভিডিঅ'টো আৰম্ভ কৰোঁ। শ্ৰী শ্ৰী মহালক্ষ্মী ভগৱান বিষ্ণুৰ ভাৰ্যা, ভগৱান বিষ্ণুৰ ভাৰ্যা মহালক্ষ্মী, ঐশ্বৰ্য, বিভূতি, সৌন্দৰ্য আৰু সৌভাগ্যৰ অধিষ্ঠাত্ৰী দেৱী মহালক্ষ্মী, ভৃগুমণি ঔৰসত আৰু খ্যাতি দেৱীৰ গৰ্ভত লক্ষ্মীৰ ৰূপ ধাৰণ কৰে মহালক্ষ্মীয়ে। এওঁ স্থিত যৌৱনা আৰু অপূৰ্ব ৰূপ লাৱণ্যৰ অধিকাৰী আছিল। বৈকুণ্ঠত বাস কৰিলেও লক্ষ্মীদেৱীয়ে সকলো শুভময় স্থানতে তেওঁ সুশোভিত কৰি ৰাখে। যেনেকুৱা স্থানেই নহয়, সকলো স্থানেই তেওঁ সুশোভিত কৰি ৰাখে, সুন্দৰ কৰি ৰাখে। ইন্দ্ৰ ৰাজ্যত স্বৰ্গলক্ষ্মীৰূপে বসবাস কৰে, ৰজা মহাৰাজ্যত ৰাজলক্ষ্মীৰূপে বসবাস কৰে, আৰু গৃহস্থীসকলৰ গৃহত গৃহলক্ষ্মীৰূপে মহালক্ষ্মী খ্যাত। আপোনাৰ ঘৰত, মোৰ ঘৰত গৃহলক্ষ্মীৰূপে লক্ষ্মী পূজাৰ দিনা হওক, বৃহস্পতিবাৰ দিনা হওক, আমি সদায় কামনা কৰোঁ, আমি তেওঁক শ্ৰদ্ধা কৰোঁ, তেওঁৰ আশীৰ্বাদ সদায় গ্ৰহণ কৰোঁ। ব্ৰহ্মবৈতব্য পুৰাণৰ মতে এসময়ত দুৰ্বাসা ঋষিৰ অভিশাপস্বৰূপে স্বৰ্গৰাজ্যত লক্ষ্মী ভ্ৰষ্ট হৈছিল। জানেনে বাৰু? বহুতে হয়তো নাজানিব পাৰে। ব্ৰহ্মবৈতব্য পুৰাণৰ মতে দেই, এসময়ত দুৰ্বাসা ঋষিৰ অভিশাপ স্বৰূপে স্বৰ্গৰাজ্যত লক্ষ্মী ভ্ৰষ্ট হৈছিল, নোহোৱা হৈ গৈছিল, শেষ হৈ গৈছিল। তাৰ ফলস্বৰূপে স্বৰ্গলক্ষ্মী পুনৰ বৈকুণ্ঠত মহালক্ষ্মীৰূপে পৰিণত হৈছিল। দেৱতাসকলৰ আকুল মিনতিত ভগৱান বিষ্ণুৱে মহালক্ষ্মীৰ স্বৰ্গীয় অংশ পুনৰ ক্ষীৰোদ সাগৰত জন্মিবলৈ নিৰ্দেশ দিলে। জানেনে কথাটো? দেৱতা আৰু অসুৰৰ সাগৰ মন্থনত লক্ষ্মীদেৱীয়ে কাষত অমৃত ভাণ্ডাৰলৈ আবিৰ্ভাৱ হ'ল। সেইকাৰণে লক্ষ্মীৰ কাষত এটা ভাণ্ডাৰ থাকে, চাবচোন, মূৰ্তিৰ কাষত আবিৰ্ভাৱ হ'ল। ইয়াৰ ফলস্বৰূপে পাপ মোচন হোৱাত স্বৰ্গৰাজ্যলৈ পুনৰ ঐশ্বৰ্য, শ্ৰীসুখ আৰু সৌভাগ্য ঘূৰি আহিল। কথাবোৰ শুনিলে আচৰিত লাগে, আমাৰো লাগে। কেনেকুৱা লক্ষ্মীৰ অৱতাৰ বুলি কোৱাৰ লগে লগে মনলৈ বহুত কথাই আহে। আনহাতে ধন ঐশ্বৰ্যৰ অধিপতি বৃহস্পতি গ্ৰহ, সেইটো আমি সকলোৱে জানো। যাৰ জন্মস্থানত বোলে বৃহস্পতি গ্ৰহত জন্মিলে শিশুটো খুব ভাল, ধন টকা পইচা ওপৰতে বহি থাকিব আৰু, চিন্তা কৰিব নালাগে। বৃহস্পতি গ্ৰহত জন্ম খুব ভাল। ধন ঐশ্বৰ্যৰ অধিপতি বৃহস্পতি গ্ৰহ, শৰৎকালৰ পূৰ্ণিমা তিথিত শ্ৰী শ্ৰী লক্ষ্মীদেৱীৰ পূজা সমাপন কৰা হয়, সেইটো আমি সকলোৱে জানো। এয়া আহি আছে লক্ষী পূজা, পূৰ্ণিমা তিথি। আৰু বৃহস্পতি গ্ৰহৰ প্ৰতীক স্বৰূপে মৰ্তত পৰম্পৰাভাৱে শ্ৰী শ্ৰী লক্ষ্মী পূজা কৰা হয়। আৰু বৃহস্পতিৰ বাৰটো লক্ষ্মী বাৰ হিচাপে গণ্য কৰা হয়, কিন্তু সকলো নাৰীয়ে বৃহস্পতিবাৰটো যেনেকৈ হ'লেও অলপ মানেই ঘৰ দুৱাৰ চাফ চিকুণ কৰি, ঘৰত প্ৰতিষ্ঠা কৰি লক্ষ্মী পূজা কৰে। সেই পদ্ধতি আমাৰ সকলোৱে পৰম্পৰাগতভাৱে চলি আহিছে, আৰু ভৱিষ্যতে চলাটো আমি কামনা কৰোঁ। এই পূজাৰ বহুতো নিয়ম পদ্ধতি থাকে, সেই নিয়ম নীতিখিনি যৎকিঞ্চিত হ'লেও ৰাখিব পাৰিলে এগৰাকী নাৰী কাৰণে খুব ভাল। মানুহবিলাক সকলো কৰ্মব্যস্ত, তাৰ মাজত বৃহস্পতিবাৰটোতে যদি নাৰীসকলে অকণমান মহালক্ষ্মীক আৰাধনা কৰে, নিশ্চয় সুখ শান্তি বৃদ্ধি হ'ব, ঘৰত ধন ঐশ্বৰ্য টকা পইচা সকলোৱে বাঢ়িব।
আৰু লক্ষ্মী পূজাক আৰাধনা কৰিলে শুভফল প্ৰাপ্তি হয়, কিন্তু বহুতখিনি এই নিয়ম নীতিখিনি অলপ মানিব লাগে। এতিয়া মই যিহেতু লক্ষ্মী পূজা সমাগত, সেয়েহে লক্ষ্মী ঘট কেনেকৈ প্ৰতিষ্ঠা হয়, মন্ত্ৰ কি মাটি ঘট প্ৰতিষ্ঠা কৰে, লক্ষ্মী আৰাধনা কেনেকৈ কৰা হয়, লক্ষ্মী ধ্যান কেনেকৈ কৰা হয়, কি মন্ত্ৰ আছিল, মই আপোনালোকলৈ আগবঢ়াম। আজি মই লক্ষ্মীৰ উৎপত্তি কথাখিনি আপোনালোকক জনাই ময়ো সুখী হ'লোঁ। পুনৰবাৰ আপোনালোকক শুভেচ্ছা জনাই, আশীৰ্বাদ জনাই মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।